যোৱা 13 নৱেম্বৰত মণিপুৰত উগ্ৰপন্থীৰ ভয়ংকৰ এম্বুছত প্ৰাণ আহুতি দিয়া অসম ৰাইফলছৰ জোৱান সুমন সৰগৰী বৰমাৰ বাসগৃহত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বীৰ শ্বহীদ গৰাকীৰ বাসগৃহত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে কৰিলে কেইবাটাও ঘোষণা। শ্বহীদ সুমন সৰগৰী গাঁৱলৈ যোৱা মূল পথটো শীঘ্ৰে পকীকৰণ কৰিব চৰকাৰে। বীৰ শ্বহীদ সুমন সৰগৰীৰ নামেৰে নামাকৰণ কৰা হ'ব পথটো। গাঁৱৰ ৰাইজে বিচাৰিছে যে এই গাঁৱৰ পথটি ধুনীয়াকৈ নিৰ্মাণ কৰি শ্বহীদ সুমন স্বৰ্গীয়াৰী নামত নামাংকিত কৰিব লাগে। বিটিআৰৰ মুৰব্বী প্ৰমোদ বড়োডাঙৰীয়াৰ লগত আলোচনা মৰ্মে ৰাজ্য চৰকাৰে এইটো সিদ্ধান্ত লৈছে যে এই পথটো নিৰ্মাণ কৰি বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰী নামত আমি উৎসৰ্গা কৰিম। বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে পথটো শীঘ্ৰে পকীকৰণ কৰি শ্বহীদগৰাকীৰ নামেৰে নামাকৰণ কৰিবলৈ লোৱা সিদ্ধান্তৰ কথা জানিবলৈ দিয়ে বৰমাৰ বিধায়ক ভূপেন বড়োৱে। যিহেতু আজিৰ পৰা BTC কাউঞ্চিলত দুদিনীয়া এছেম্বলি আছে, গতিকে আমাৰ সন্মানীয় চিফ প্ৰমোদ বড়ো ডাঙৰীয়া আজি আহিব নোৱাৰিব, তেওঁ খবৰ লৈ আছে। তো আজি আমাক কৈছে তেওঁ এটা ঘোষণা কৰিবৰ কাৰণে যে যি মেইন পথ পথৰ পৰা গাঁৱলৈ অহা যি ৰাস্তা, সেই ৰাস্তাটো অতি শীঘ্ৰে ইয়াত পকীকৰণ কৰা হ'ব আৰু এইটো শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নামেৰে নামাকৰণ কৰা হ'ব। তো আজি এই অনুষ্ঠানৰ যোগেদি তেওঁ ঘোষণা কৰিবলৈ আমাক নিৰ্দেশ দিছে। শ্বহীদ সুমন স্বৰ্গীয়াৰীয়ে পঢ়া বিদ্যালয়খনত গ্ৰাম্য ষ্টেডিয়াম নিৰ্মাণৰ বাবেও ৰাজ্য চৰকাৰে আগবঢ়াব আৰ্থিক সাহাৰ্য। শ্বহীদগৰাকীৰ পত্নীক সংস্থাপন দিয়াৰ বিষয়টো BTRৰ মুৰব্বীয়ে আলোচনা কৰাটো আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে। বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীয়ে যিখন বিদ্যালয়ত পঢ়ি গৈছিল তাত ৰাইজে এখন গ্ৰাম্য ষ্টেডিয়ামৰ কল্পনা কৰিছে, সেই ক্ষেত্ৰতো আমি ব্যৱস্থা ল'ম, আমি আৰ্থিক সাহাৰ্য আগবঢ়াম। খেতসকলৰ এটা বিশেষ সমস্যা আছে যে পৰিয়ালটো এটা কৰ্মসংস্থাপন বিচাৰে, কিন্তু বৰ্তমান দুয়োজনী ছোৱালী নাবালিকা হৈ আছে বা হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছে। মই তেখেতৰ পত্নীৰ লগত কথা পাতিছোঁ, ছোৱালীকেইজনী ভাল কৰি পঢ়ক। বৰ্তমান মই চাই দিম আৰু, কাৰণ ছোৱালীজনী যি আছে যি হ'ব গাঁৱৰ ওচৰে পাঁজৰে হ'ব লাগে, গতিকে মই BTRৰ মুৰব্বী প্ৰমোদ বড়োৰ লগত আলোচনা। কেন্দ্ৰীয় চৰকাৰ আৰু মণিপুৰ চৰকাৰলৈ মুখ্যমন্ত্ৰীৰ আহ্বান। 13 নৱেম্বৰৰ ভয়াৱহ আক্ৰমণত জড়িতৰ বিৰুদ্ধে লগ কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা। সুমন স্বৰ্গীয়াৰীৰ হত্যাকাণ্ডৰ লগত যি সন্ত্ৰাসবাদী সংগঠন জড়িত তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বলৈ মই ভাৰত চৰকাৰ আৰু মণিপুৰ চৰকাৰক অনুৰোধ জনাওঁ। অসম তথা উত্তৰ পূৰ্বাঞ্চলত সক্ৰিয় হৈ থকা সশস্ত্ৰ সংগঠনৰ প্ৰসংগটো মন্তব্য আগবঢ়ালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সকলো সশস্ত্ৰ সংগঠনক আলোচনাৰ মেজলৈ আহিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। মই উত্তৰ পূৰ্বৰ গোটেইকেইটা সশস্ত্ৰ সংগ্ৰামীয়ে হওক বা হাতত বন্দুক লৈ যিসকলে আজিও মূল সুঁতিৰ পৰা দূৰত আছে তেখেতসকলক মই ভাৰত চৰকাৰৰ সৈতে আলোচনালৈ আহিবলৈ আমন্ত্ৰণ কৰিম, কাৰণ তেজৰ ফাকুৰে কোনো সমস্যাৰ সমাধান নহয়, ইতিহাস তাৰ সাক্ষী আছে। আলফৰ তিনিমহীয়া যুদ্ধবিৰতিৰ সিদ্ধান্তক আদৰণি জনাই লাহে লাহে সংগঠনটোৰে আলোচনাৰ পথ প্ৰশস্ত হ'ব বুলি আশা ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীয়ে। যি সময়ত আলফাৰ জন্ম হৈছিল সেই সময়ত যি ৰাজনৈতিক পৰিৱেশ আছিল, অৰ্থনৈতিক অনগ্ৰসৰতা আছিল, আজি তাৰ এটা নাটকীয় পৰিৱৰ্তন হৈছে আৰু আনকি অসমৰ জনগাঁথনিও পৰিৱৰ্তন হ'ল। 85ৰ সমস্যাখিনি এতিয়া আমাৰ সন্মুখত নাই। আলফাই যোৱা কেইদিনমান আগতে তেওঁলোকৰ যি একপক্ষীয় যুদ্ধবিৰতি আছে তাক তৃতীয়বাৰৰ বাবে বৃদ্ধি কৰিছে। মই স্বাভাৱিকভাৱে আলফাৰ এই সিদ্ধান্তক স্বাগতম জনাইছোঁ আৰু মই ভাবোঁ যে লাহে লাহে এই ধৰণৰ কনফিডেন্স বিল্ডিং মেজাৰৰ জৰিয়তে লাহে লাহে আলোচনাৰ পথো প্ৰশস্ত হ'ব। বৰমাত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে শ্বহীদ সুমন স্বৰ্গীয়াৰীলৈ নিবেদন কৰে গভীৰ শ্ৰদ্ধাঞ্জলি। শ্বহীদগৰাকীৰ বাসগৃহত উপস্থিত হৈ তেওঁৰ পত্নীৰ হাতত অৰ্পণ কৰে 50 লাখ টকীয়াৰ অৰ্থসাহাৰ্যৰ চেক।
শহীদ সুমন স্বৰ্গীয়াৰ কণমানী পুত্ৰক কোলাত লৈ পানীও খুৱালে মুখ্যমন্ত্ৰীয়ে। শহীদগৰাকীৰ বাসগৃহত মুখ্যমন্ত্ৰীক সংগ দিয়ে তেওঁৰ ৰাজনৈতিক সচিব তথা বিধায়ক জয়ন্তমল্ল বৰুৱা, মন্ত্ৰী ইউজি বৰ্মা, স্থানীয় বিধায়ক ভূপেন বড়োকে ধৰি বিজেপি ইউ পি পি এলৰ কেইবাগৰাকী নেতাই। বৰমাৰ পৰা তপন ডেকাৰ ৰিপৰ্ট, এনটি টেলিফোন। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।